নমস্কাৰ প্ৰিয় উন্নয়নবীসকল, আপোনাৰ জন্ম চন অনুসৰি আপোনাৰ কথা জানিব পাৰে। ইয়াৰ আগতে আমি 1981 চনৰ পৰা 1985 চনলৈ এটা ভিডিঅ' দিছোঁ। সেই ভিডিঅ'টো ডেস্ক্ৰিপশ্যনত থকা লিংকত গৈ চাব পাৰিব। এতিয়া এই ভিডিঅ'ত আলোচনা কৰিম 1986 চনৰ পৰা 1990 চনলৈ জন্ম হোৱা লোকসকলৰ কথা। আহকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। 1986 চনত জন্ম হোৱা লোকসকল, এই লোকসকল যথেষ্ট স্বাধীনচিতীয়া হয়। এওঁলোকে আনৰ অধীনত কাম কৰি কেতিয়াও ভাল নাপায় আৰু যিকোনো কাম কৰাৰ আগতে চালি জাৰি চায়, আৰু এইকাৰণে চায় যে সেই কামটোৰ পৰা এওঁলোকে লাভ হ'বনে চাই লয়। 1987 চনত জন্ম হোৱা লোকসকল, আপোনাৰ চেন্স অফ হিউমাৰ যথেষ্ট বেছি, যাৰ কাৰণে মানুহে আপোনাক বহুত ভাল পায়। লগতে আপুনি যাক প্ৰেম কৰে তেওঁৰ কাৰণে সকলো কৰিব পাৰে। 1988 চনত জন্ম হোৱা লোকসকল, এওঁলোক ফূৰ্তিবাজ মুডৰ হয়, লগতে ৰোমান্টিক মুডৰো হয়, আৰু এওঁলোকে এই মুডতে থাকি ভাল পায় আৰু যথেষ্ট পজিটিভ হৈ থাকে, যাৰ কাৰণে এই পজিটিভ স্বভাৱৰ বাবে জীৱনত আগুৱাই যাব পাৰে। 1989 চনত জন্ম হোৱা লোকসকল, এওঁলোক যথেষ্ট উচ্চাকাংক্ষী হয় আৰু প্ৰতিটো বস্তুৰে ধ্যান ৰাখে। এওঁলোকৰ দৃঢ় নিশ্চয় আৰু পৰিশ্ৰমে এওঁলোকক জীৱনত সফলতা দিয়ে। এওঁলোকে আনৰ পৰামৰ্শমতে কামো নকৰে আৰু কাকো সহজতে বিশ্বাসো নকৰে। 1990 চনত জন্ম হোৱা লোকসকল, এওঁলোকে নিজৰ ইমোশ্যনৰ ওপৰত কণ্ট্ৰল ৰাখিব নোৱাৰে। এওঁলোকৰ বন্ধুৰ সংখ্যা যথেষ্ট বেছি। এওঁলোক যথেষ্ট প্ৰফেচনেল তথা বিনম্ৰ হোৱা দেখা যায়। লগতে এওঁলোক ভিৰৰ মাজত আচৰিত ধৰণে জিলিকি উঠা দেখা যায়, অৰ্থাৎ সকলোৰে কেন্দ্ৰবিন্দু হৈ পৰে। বন্ধুবীসকল, এয়া আছিল 1986 চনৰ পৰা 1990 চনলৈ জন্ম হোৱা লোকসকলৰ বিষয়ে। ইয়াৰ আগতেও পাৰ্ট ওৱান ভিডিঅ'টো চাই ল'ব। লগতে আহিব লগা চনসমূহৰ বিষয়ে আমি জনাম। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু সদায় এনেধৰণৰ ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।